স্বৰচিত কবিতা পাঠ জ্যোতি চলিহা। ছিন্ন কৰি জীৱনৰ বিন্ত সুখাবেশ ৰৈ আছো মই। মলয়ানিল প্ৰভাতে প্ৰভাতে স্তব্ধ যৱনিকা উৰে ধীৰে ধীৰে। মুক্ত বাতায়নৰ প্ৰান্তে আজি নীলা আকাশ নামে। স্বপ্ন চঞ্চল বসন্ত সুবাস চৌদিশে নাচে হৃদয়ৰ নিমাখিত লাজ। মোৰ কল্পনাৰ কবিতা ৰাণী নকৰিবা কোনো কাজ। যেনেকৈ আছা আহা তেনেকৈ নাসাজিবা কোনো সাজ। ফাগুন আহে বসন্ত অশান্ত অনন্ত সমীৰ। ধূলিহীন ধৰা কান্ত মধুৰতা কোনেনো দিবহি স্নেহ পদধূলা। যেনেকৈ আছা আহা তেনেকৈ নাসাজিবা কোনো সাজ। আচলত ধৰি ৰৈ আছো মই ৰৈ আছে মোৰ লাজ। সৰসীৰ প্ৰশান্ত তীৰ ৰৈ থাকে তোমাৰ বাবে। ৰৈ থাকে প্ৰবুদ্ধ হৃদয় বিস্মৃতিৰ বাল্মীকি স্তূপ ভাঙি। এই পৰম চৰম দুখৰ সময়তো বিস্তীৰ্ণ হৃদয় কঁপাই। বননিৰ শাল পলাশৰ ছাঁ ফালি ফালি। যেনেকৈ আছা আহা তেনেকৈ নাসাজিবা কোনো সাজ। নিতান্ত অৱনত আশাৰ পাত্ৰ লৈ অনুভূতিৰ নিবিষ্টতাত সাজি লৈ নীৰৱতাৰ মঞ্চ সুবিশাল। ছিন্ন কৰি জীৱনৰ বৃন্ত সুখাবেশ ৰৈ আছো মই ৰৈ আছে মোৰ লাজ। স্বৰচিত কবিতা পাঠ জ্যোতি চলিহা।